তো হ্যালো ফ্রেন্ডস, মোর চ্যানেল সাকসেস আসামলৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছো। আজিৰ এই ভিডিওটোত আমি আলোচনা কৰিম যোৱাবাৰ হৈ যোৱা অসম আৰক্ষীৰ কনিষ্টবলৰ ফাইনেল কাট অফৰ বিষয়ে। তো যোৱাবাৰ কিমান কাট অফ হৈছিল সকলোখিনি আপোনালোকক দেখুৱাম এই ভিডিঅ'টোত, গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। তো এজন কেণ্ডিডেটে কমেণ্ট কৰিছে, নগাঁও ডিষ্ট্ৰিক্টৰ আপলোড কৰিবচোন প্লিজ। তো এই কমেণ্টটো কৰিছে আনন্দ চিগনাৰে। তো আপোনালোকেও কমেণ্ট কৰিব পাৰিব যদিহে আপোনালোকে নিজৰ ডিষ্ট্ৰিক্টখনৰ আসাম পুলিচৰ ফাইনেল কাটঅফটো চাব বিচাৰে। তো আপোনালোকে কমেণ্ট কৰিব। আৰু অলৰেডি কেইখনমান ডিষ্ট্ৰিক্টৰ মই ভিডিঅ' বনাই থৈ দিছোঁ, ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত আপোনালোকে লিংক পাই যাব। তো যোৱাবাৰ নগাঁও ডিষ্ট্ৰিক্টৰ ট'টেল পোষ্ট আছিল 234টা। তো আপোনালোকে ইয়াতে দেখা পাইছে। আৰু এতিয়া আপোনালোকক যিখন ফাইনেল মেৰিট লিষ্ট সেইখন আপোনালোকক এতিয়া দেখুৱাইছোঁ। তো এইখনেই হৈছে নগাঁও ডিষ্ট্ৰিক্টৰ আসাম পুলিচৰ ফাইনেল কাট অফ লিষ্ট যোৱাবাৰৰ। তো আপোনালোকে ইয়াতে ডিষ্ট্ৰিক্ট নেম দেখা পাইছে আৰু ইয়াতে পোষ্টসমূহৰ নাম লিখা আছে এছ বি ডি ই এফ দিল্লী পুলিচ। তো এছ বি মানে কি, ডি ই এফ মানে কি, ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত আপোনালোকে ফুল ফৰ্মসমূহ পাই যাব। আৰু ইয়াতে আনৰিজাৰ্ভ কেটেগৰী মেল কেণ্ডিডেট, আৰু ইয়াতে ৰোল নম্বৰসমূহ লিখা আছে আৰু ইয়াতে নামসমূহ লিখা আছে। এইখিনি কৈ নাথাকোঁ কাৰণ ভিডিঅ'টো দীঘলীয়া হৈ যাব। অনলি আপোনালোকৰ হায়েষ্ট নম্বৰ আৰু কাট অফটোহে কৈ থাকিম, আপোনালোকে চাই থাকিব ভিডিঅ'টো। তো নগাঁও ডিষ্ট্ৰিক্টৰ আনৰিজাৰ্ভ কেটেগৰীৰ মেল কেণ্ডিডেটৰ যিজনে একেবাৰে যথেষ্ট নম্বৰ লাভ কৰিছিল তেওঁৰ নম্বৰ পাইছে 68.71, এইটো হায়েষ্ট নম্বৰ হয়। আৰু কাট অফ গৈছিল 61.90, এইটো কাট অফ হয় ফাইনেল কাট অফ। আৰু নগাঁও ডিষ্ট্ৰিক্টৰ আনৰিজাৰ্ভ কেটেগৰীৰ যিখিনি ফিমেল কেণ্ডিডেট তেওঁলোকে ইয়াতে চাই ল'ব। তো পোষ্টসমূহৰ নাম ইয়াতে লিখা আছে, যিজনে একেবাৰে যথেষ্ট নম্বৰ লাভ কৰিছিল তেওঁ নম্বৰ পাইছে 57.98, আৰু কাট অফ গৈছিল 38.62, তো এইটো ফাইনেল কাট অফ হয়, অতি কম নম্বৰ। আৰু যিখিনি নগাঁও ডিষ্ট্ৰিক্টৰ অ' বি চি এম অ' বি চি মেল কেণ্ডিডেট তেওঁলোকে ইয়াতে চাই ল'ব। তো পোষ্টসমূহৰ নাম ইয়াতে লিখা আছে, যিজনে একেবাৰে যথেষ্ট নম্বৰ লাভ কৰিছিল তেওঁ নম্বৰ পাইছে 61.87, আৰু কাট অফ গৈছিল 58.08, তো এইটো ফাইনেল কাট অফ হয়। আৰু যিখিনি অ' বি চি এম অ' বি চিৰ ফিমেল কেণ্ডিডেট নগাঁও ডিষ্ট্ৰিক্টৰ, তো তেওঁলোকে ইয়াতে চাই ল'ব। তো পোষ্টসমূহৰ নাম ইয়াতে লিখা আছে, যিজনে একেবাৰে যথেষ্ট নম্বৰ লাভ কৰিছিল তেওঁ নম্বৰ পাইছে 37.68, আৰু কাট অফ গৈছিল 36.92, অতি কম নম্বৰ হয়, আপোনালোকে চাই লওক। আৰু যিখিনি এছ চি মেল কেণ্ডিডেট নগাঁও ডিষ্ট্ৰিক্টৰ, তো তেওঁলোকে ইয়াতে চাই ল'ব। তো পোষ্টসমূহৰ নাম ইয়াতে লিখা আছে, যিজনে একেবাৰে যথেষ্ট নম্বৰ লাভ কৰিছিল তেওঁ নম্বৰ পাইছে 61.50, আৰু কাট অফ গৈছিল 58.48, তো এইটো ফাইনেল কাট অফ হয়। আৰু যিখিনি এছ টি পিৰ মেল কেণ্ডিডেট তেওঁলোকে ইয়াতে চাই ল'ব। তো যোৱাবাৰ এনেকুৱা ধৰণৰ পোষ্ট আছিল, তো যিজনে একেবাৰে যথেষ্ট নম্বৰ লাভ কৰিছিল তেওঁ নম্বৰ পাইছে 61.33, আৰু কাট অফ গৈছিল 57.95, এইটো ফাইনেল কাট অফ হয়। আৰু যিখিনি এছ টি এইচৰ মেল কেণ্ডিডেট, তো তেওঁলোকে ইয়াতে চাই ল'ব নগাঁও ডিষ্ট্ৰিক্টৰ। তো ইয়াতে পোষ্টসমূহৰ নাম লিখা আছে, যিজনে একেবাৰে যথেষ্ট নম্বৰ লাভ কৰিছিল তেওঁ নম্বৰ পাইছে 56.00, তো এইটো হায়েষ্ট নম্বৰ হয়। আৰু কাট অফ গৈছিল 52.91, তো এইটো কাট অফ হয় ফাইনেল কাট অফ। আৰু নগাঁও ডিষ্ট্ৰিক্টৰ যিসকল বন্ধু বান্ধৱীয়ে এইবাৰ এ পি আৰত এপ্লাই কৰিছে, তো সেইসকল বন্ধু বান্ধৱীয়ে ইয়াতে চাই ল'ব। তো আনৰিজাৰ্ভ কেটেগৰী মেল কেণ্ডিডেট যিজনে একেবাৰে যথেষ্ট নম্বৰ লাভ কৰিছিল তেওঁ নম্বৰ পাইছে 62.30, তো এইটো হায়েষ্ট নম্বৰ হয়। আৰু কাট অফ গৈছিল 42.22, তো এইটো ফাইনেল কাট অফ হয়। আৰু যিখিনি বন্ধু বান্ধৱীয়ে এইবাৰ এ পি এছ এণ্ড এছ ডি আৰ এফত এপ্লাই কৰিছে নগাঁও ডিষ্ট্ৰিক্টৰ, তো তেওঁলোকে ইয়াতে চাই ল'ব। তো আনৰিজাৰ্ভ কেটেগৰী মেল কেণ্ডিডেট যিজনে একেবাৰে যথেষ্ট নম্বৰ লাভ কৰিছিল তেওঁ নম্বৰ পাইছে 63.18, তো এইটো হায়েষ্ট নম্বৰ হয়। আৰু কাট অফ গৈছিল 54.26, তো এইটো ফাইনেল কাট অফ হয়। আৰু বাকীবোৰ ডিষ্ট্ৰিক্টৰ যদিহে আপোনালোকে ফাইনেল কাট অফসমূহ চাব বিচাৰে তেনেহ'লে কমেণ্ট কৰিব। আৰু কেইখনমান ডিষ্ট্ৰিক্টৰ অলৰেডি মই ভিডিঅ' বনাই থৈ দিছোঁ, ভিডিঅ'ৰ ডিছক্ৰিপশ্যনতে আপোনালোকে লিংকসমূহ পাই যাব। তো বন্ধু বান্ধৱীসকল, ভিডিঅ'টো এইখিনি আছিল। যদিহে ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিব একেবাৰেই নাপাহৰিব। আজিলৈ ইমানে, জয় আই অসম।